বন্ধুসকল ভালে আছেনে? মোৰ ভালেই, আশা কৰোঁ আপোনালোকো সকলোৰে ভালে আছে। অৱশ্যে দেশত এতিয়া কৰোণাও বহুত বাঢ়ি গৈছে আৰু লগতে বানপানীও হৈ আছে জেগাই জেগাই। তাকে এইবোৰ পৰিস্থিতিৰ মাজতো সিদিনা ৰিজাল্ট দিলে। ৰিজাল্ট কিছুমানৰ ভাল, কিছুমানৰ বেয়া। ৰিজাল্টৰ কাৰণে কিছুমানৰ মন বহুত ভাল হৈছে আৰু কিছুমানৰ বহুত বেয়া হৈ আছে। সেইটো কথাৰ কাৰণে বাৰু আপোনালোকৰ মনবোৰ বেয়া হৈ আছে নেকি? যে আপোনাৰ সন্তানে পৰীক্ষাত ভালকৈ ৰিজাল্ট কৰিব নোৱাৰিলে বা পৰীক্ষাত তেওঁলোকে আপুনি ভবা মতে এনেকুৱা এটা ৰিজাল্ট কৰি দিব নোৱাৰিলে। মই আজি আপোনালোকৰ লগত কিছুমান কথা মোৰ অনুভৱ শ্বেয়াৰ কৰিব বিচাৰিছোঁ। নাজানো আপোনালোকৰ মনৰ লগত মিলে নে নামিলে, কিন্তু তথাপিতো মই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিব বিচাৰিছোঁ সেই কথা। তাৰ মাজতে মই এটা ৰেচিপি এটা পিঠা ৰেচিপি মই আপোনালোকক দেখুৱাম, লগতে অকণমান এই কথাখিনি শ্বেয়াৰ কৰোঁচোন আহক। মোৰ কিছুমান অনুভৱ আপোনালোকক কওঁ পঢ়াৰ ওপৰত। বিশেষকৈ ময়ো একো বেছি সেইটো নহয় যে মই বহুত এডুকেশ্যনৰ ওপৰত মোৰ বহুত হেৰি আছে, কিন্তু মই একচুৱেলি ক'ব বিচাৰিছোঁ যে ল'ৰা ছোৱালী পঢ়ুৱাওঁ, মই চাওঁ ল'ৰা ছোৱালীবোৰ কেনেকুৱা হয়। চব ল'ৰা ছোৱালীয়ে কিবা এটা নহয় কিবা এটা যেনেকৈ কমজোৰ, কিছুমান ক্ষেত্ৰত যেনেকৈ কমজোৰ হয়, কিন্তু কিছুমান ক্ষেত্ৰত কিবা নহয় কিবা এটা তেওঁলোকৰ আকৌ গুণ থাকে, বিশেষ গুণ। প্ৰত্যেক সন্তানেই, প্ৰত্যেক ল'ৰা ছোৱালীয়ে এটা খাজ হয়, এটা খাজ গুণ তেওঁলোকৰ গাত থাকে। কোনো ল'ৰা ছোৱালী এনেকুৱা নহয় যে তেওঁ সৰ্বোচ্চ নম্বৰ স্কুলখনৰ সৰ্বোচ্চ নম্বৰ পাই আনি দিলেই যে আমাৰ এটা ভাল ল'ৰা হ'ব পাৰে। কেতিয়াবা এটা কথা অনুভৱ কৰিছেনে নাই নাজানো, মই কেতিয়াবা ভাবোঁ যে যিকেইটা ল'ৰা ছোৱালীয়ে সৰ্বোচ্চ নম্বৰ পাই সৰ্বোচ্চ স্থানত থাকি 1 নম্বৰ স্থানত থাকি তেওঁলোকে পৰীক্ষাত ভাল ৰিজাল্ট কৰি গৈছে, তেওঁলোকে বাৰু সঁচাকৈ সুখীনে? কেতিয়াবা সুধিব মন যায় সিহঁতক যে তোমালোক সঁচাকৈ সুখীনে? সেইবুলি আজি মই ভাবোঁ আজিৰ সময়টোত এনেকুৱা এটা পৰিস্থিতি হৈছে যে মানুহ পঢ়া শুনা কৰিবই লাগিব, ভাল হ'বই লাগিব। কিন্তু সেইবুলি এইটো নহয় যে তেওঁলোকৰ ওপৰত এটা হেঁচা দিব লাগিব, তেওঁলোকে পঢ়ি দিবই লাগিব সেইবুলি এটা হেঁচা দিব লাগিব, সেইটো কথা নহয়। তেওঁলোক হয়তো বিশেষ কিবা এটা গুণত, যিটো গুণ আপুনি হয়তো আজিলৈকে আৱিষ্কাৰ কৰিব পৰা নাই, তেওঁলোকে বিচাৰিব পৰা নাই, তেনেকুৱা কিছুমান গুণ থাকিব পাৰে। আপোনালোকে চাবচোন, চেষ্টা কৰি এবাৰ চাবচোন, কিজানি তেওঁৰ মাজত থকা গুণটোৱে তেওঁক সৰ্বোচ্চ স্থানলৈ লৈ যাব পাৰে, সৰ্বোচ্চ স্থান পোৱাই দিব পাৰে। আৰু এজন ল'ৰা, এজন সন্তান, এইটো ক্ষেত্ৰত যে এইটো কথা নহয় যে এওঁক আমি পঢ়ুৱাই শুনাই ডাঙৰ কৰিছোঁ, পঢ়ুৱাই শুনাই এজন ইঞ্জিনিয়াৰ, ডক্তৰ বা এটা বহুত ধনী মানুহ বা বহুত কিবা কিবি কৰিছোঁ, সেইটো ডাঙৰ কথা নহয়। কিন্তু এটা কথা মই ভাবোঁ, তেওঁ কিমানখিনি মানুহ ৰূপে এজন মানুহৰ প্ৰতি কিমানখিনি তেওঁৰ দায়িত্ববোধ আছে, মানুহক কেনেকৈ সহায় কৰিছে, কেনেকৈ তেওঁ সেইখিনি চাবচোন, তেওঁৰ গুণ সেইখিনি কিজানি সেইখিনি গঢ়ি দিয়াটোহে আচল ডাঙৰ কথা। মই ভাবোঁ এজন মানুহ হিচাপে গঢ় দিয়াটোহে ডাঙৰ কথা। কাৰণ এডুকেশ্যন ইজ লাৰ্ণ,
তেওঁ শিকিছেনে নাই, তেওঁ এডুকেশ্যন মানে তেওঁ কেনেদৰে শিক্ষিত হৈছে, তেওঁ অকল এখন অৰ্হতা সম্পন্ন মাৰ্কশ্বিট লৈ শিক্ষিত হৈছেনে, নে তেওঁ প্ৰকৃত অৰ্থত শিক্ষিত হৈছে। আজি তেওঁ হায়াৰ ছেকেণ্ডেৰীত যদি বেয়াও কৰিছে, আপোনালোকক মোৰ ফালৰ পৰা এটা অনুৰোধ কৰোঁ, তেওঁলোকক যাতে বেয়াকৈ নকয়। তেওঁলোকক এবাৰ তেওঁলোকৰ মনৰ কথা সুধি চাওক, কিজানি তেওঁ কিবা এটা কৰিব ইচ্ছা আছে বেলেগ। মই এবাৰ সেই কথাটো অনুভৱ কৰি চাবচোন। মোৰ অনুভৱ তেনেকুৱা হয় যেন কাৰিকৰী শিক্ষাৰে বা তেওঁ যিটো দিশত আগবাঢ়ি যাব খুজিছে সেইটো দিশত গ'লে কিজানি বহুত উন্নতি কৰিব পাৰে, আৰু এজন মানুহ হিচাপে থিয় দি এখন সমাজত মানুহ হিচাপে সন্মানীয় মানুহ হিচাপে জীয়াই থাকিব পাৰে। এইটো নহয় যে তেওঁ বহুত ডাঙৰ এজন ইঞ্জিনিয়াৰ বা এজন ডাঙৰ ডাক্তৰ বা ডাঙৰ কিবা এজন হ'লেই যে সন্মানীয় হ'ব পাৰে, সেইটো কথা নহয়। এজন সাধাৰণ মানুহে বহুত ওপৰত থাকিব পাৰে। তেওঁৰ মানসিকতাৰে তেওঁ কিমান শক্তিশালী হৈছে সেইটো এবাৰ জুখি চাবচোন। আজি এটা পিঠা বনাবলৈ লৈছোঁ। পিঠাগুড়ি তেনেই সহজ, মই পিঠাগুড়ি লৈছোঁ, ৰাইচ ফ্ল'ৰ, মই 1 কাপ চেনি দিম, চেনি মিক্স কৰি দিছোঁ। অলপ খোৱা ছ'ডা দিছোঁ। আৰু চাহ চামুচৰ এচামুচ বেকিং, আপোনালোকে প্ৰথমতে আধা কাপ পানী দি চাই ল'ব। পিঠাগুড়িলৈ বেছি পানী নালাগে আচলতে। অকণমান পানী দিলে হ'ব। A friend like you, you be my shadow all my life. You never wanna lose a friend like me. I'll be your shadow all your life. I just wanna say, yeah, happy friendship.
I just wanna say yeah, happy friendship day. I never wanna lose a friend like you. You be my shadow all my life. You never wanna lose a friend like me. I'll be your shadow all your life. I just wanna say yeah, happy friendship day. I just wanna say yeah, happy friendship day. I never wanna lose a friend like you. You be my shadow all my life. You never wanna lose a friend like me. I'll be your shadow all your life. I just wanna say yeah, happy friendship day. I just wanna say yeah, happy friendship day. I never wanna lose a friend like you. You be my shadow all my life. You never wanna lose a friend like me. I'll be your shadow all your life. I just wanna say yeah, happy friendship day. I just wanna say yeah,